নমস্কাৰ, মই ধৰিত্ৰী ডেকা চতুৰ্চন্দ্ৰী লগ্নৰপৰা স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে। আজি আমাৰ ঘৰত মা মনসা পূজা আছে, দেৱী আহিছে, এয়া আদৰণিৰ কাৰণে নিয়মখিনি কৰিছে। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু শেষত বেল আইকনটো প্ৰেছ কৰিব। সকলোৱে মাৰ আশীৰ্বাদ ল'ব, সকলোৱে মংগল কৰিব। এইটো হৈছে আমাৰ, এইটো 35 বছৰ ধৰি আমাৰ এই পূজাটো কৰি আহিছে। কলা লেবু আর চার টমেটো নেব।
আমরা আমাদের মিশে লাগাতে পারি।